মোৰ নাম নয়নজ্যোতি শৰ্মা মই চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ পৰা শল্যযন্ত্ৰ বিভাগত স্নাতকোত্তৰ পৰীক্ষা পাছ কৰিছোঁ আৰু বৰ্তমান মই নলবাৰীৰ শুশ্ৰূষা হস্পিটেলত কৰ্মৰত হৈ আছোঁ মোৰ ঘৰ নলবাৰী জিলাৰ জাপাৰকুছি গাঁৱত মোৰ এই দুহেজাৰ চৌব্বিছ বৰ্ষৰ সাহিত্য একাডেমী যুৱ পুৰস্কাৰ তাৰ বাবে মোৰ প্ৰথমখন গ্ৰহ্ম সংকলন জালকটা জুই নিৰ্বাচিত হৈছে দুহেজাৰ বাইছ চনৰ ডিচেম্বৰ মাহত প্ৰকাশ হৈছিল কিতাপখন পূৰ্বায়ণ প্ৰকাশনে প্ৰকাশ কৰিছিল যোৱা বৰ্ষৰ মুন বৰগতকী বঁটা লাভ কৰিবলৈ সক্ষম হৈছে এই বঁটা প্ৰদানৰ বাবে মই সাহিত্য একাডেমীৰ সমূহ কৰ্মকৰ্তা ডক্টৰ দিগন্ত বিশ্ব শৰ্মা ছাৰ তদুপৰি জুৰি সমিতিৰ সমূহ সদস্য আৰু মোৰ বন্ধু বান্ধৱী তথা পৰিয়াল পৰিজনলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তদুপৰি কিতাপখন যিসকলে পঢ়িছে বা মোৰ গল্পৰ যিসকল পাঠক পাঠ খাই মোক অনুপ্ৰেৰণা যোগাইছে মই আটাইলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰপাছত গল্প দুহেজাৰ ষোল্ল চনৰ মানৰ পৰাই চিৰিয়াছলি লিখা হৈছে প্ৰথম গল্প প্ৰকাশ হৈছিল দৈনিক অসমৰ ৰেভৰেছৰ দুহেজাৰ ষোল্ল চনত তাৰে পিছৰ পৰা অসমৰ যিখন আগশাৰী আলোচনী আছে প্ৰকাশ গুৰুৱী সাঁথৰি অন্য যুগ আদি আলোচনী গল্প লিখি থকা হৈছে আৰু এইখন প্ৰথম গল্প সংকলনখন ৰাইজে আদৰি লৈছিল তাৰ বাবে মই আটাইলৈ আঁতৰিৰ ওচৰত কৃতজ্ঞ এইবাৰ জালকটা জুই নামৰ যিখন প্ৰথম গল্প সংকলন আছে দুহেজাৰ বাইছ চনত প্ৰকাশ হৈছিল সেইখনৰ বাবে মই পুৰস্কাৰটো লাভ কৰিছোঁ সাহিত্য চৰ্চা অনুপ্ৰেৰণা বুলি ক'লে মই মোৰ প্ৰথম ঘৰৰ পৰাই মোৰ আৰম্ভ আৰম্ভণি ঘটিছিল মোৰ মা দেউতা দুগৰাকী শিক্ষক শিক্ষয়িত্ৰী গতিকে ঘৰত কিতাপ পঢ়াৰ পৰিৱেশ এটা আগৰ পৰা আছিল মোৰ এটা আলমাৰী আছিল য'ত বিভিন্ন কিতাপ সংগ্ৰহ কৰি থোৱা আছিল আৰু সেইবিলাক পঢ়িয়েই লিখাৰ ইচ্ছাটো মনত জাগিছিল পিছলৈ বেলেগ বেলেগ কলেজত পঢ়াৰ সময়ত বা হাইস্কুলত থকাৰ সময়ত আমি বেলেগ বেলেগ অনুবাদ সাহিত্যবিলাক পঢ়িছিলোঁ শালঘাট প্ৰকাশনৰ যিখিনি অনুবাদ সাহিত্য আছে বা বেলেগ বেলেগ অসমীয়া সাহিত্যৰ কিতাপখিনি আছে এইবিলাক পঢ়ি মনত লিখাৰ ইচ্ছা জন্মিছিল নৱপ্ৰজন্মক কি নৱপ্ৰজন্মক আহ্বান জনোৱাৰ মোৰ ইমানখিনি অৰ্হতা আছে বুলি মই আচলতে বিশ্বাস নকৰোঁ মোৰ লেখক জীৱনৰ আৰম্ভণি হৈছে মাত্ৰ গতিকে কিন্তু মই ক'ব বিচাৰিম যে পঢ়াৰ লগতে লিখাৰ লগতে পঢ়াটো সমানে চলাই যাব লাগিব বিশ্বৰ ক'ত তেনেধৰণৰ কি লিখা নতুন নতুন শৈলী বা নতুন বিষয় আৰম্ভ হৈছে এইবিলাক আমাৰ লিখনিতে অন্তৰ্ভুক্ত কৰিব লাগিব আৰু লিখাৰ প্ৰতি দায়বদ্ধ দায়বদ্ধ হ'ব লাগিব মানে চিৰিয়াছলি লিখা কামটোক ল'বলৈ আগবাঢ়িব লাগিব আৰু তেতিয়াহে মানে লেখক জীৱনত হয়তো নিজৰ ইচ্ছামত নিজে বিশ্বৰ ধৰণে আগবাঢ়ি যাব পৰা যাব